কৰিছো মাননীয় মুখ্যমন্ত্রী আৰু শিক্ষামন্ত্রী ডাঙৰিয়াৰ যে বড়ো মাধ্যমত 11 12 অর্থাৎ হায়ার সেকেন্ডারী লৈকে বড়ো মাধ্যমটো অসমত কৰাৰ কাৰণে চৰকাৰে সিদ্ধান্ত লোৱা বাবে মই চৰকাৰক পুনপ্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছো বহু আন্দোলন বহু সংগ্ৰামৰ পিছত প্ৰয়াত মুখ্যমন্ত্রী বিমলা প্রসাদ সলিহার দিনত 1963 চনত বড়ো মাধ্যমটো আৰম্ভ হৈছিল এলপি স্কুলত পৰ্যায়ক্ৰমে বিভিন্ন ঘাট প্ৰতিঘাট বিভিন্ন অসুবিধা কেতিয়াবা শিক্ষক নাই কেতিয়াবা পাঠ্যপুথি নাই তেনেকুৱা বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে বড়ো মাধ্যমটো ক্লাছ টেনলৈকে আহিছিলে টেন পাওঁতেও যেতিয়া মেট্ৰিক পৰীক্ষা দিব লগা হৈছিলে তেতিয়াও কিতাপৰ অভাৱ আছিলে অসমীয়া মাধ্যমৰ কিতাপ পঢ়ি পঢ়ি বড়ো ছাত্ৰসকলে সেই সময়ত পৰীক্ষা দিব লগা হৈছিল তো যি নহওক অসম চৰকাৰে এবাৰ সিদ্ধান্ত লৈছে যে 11-12 লৈকেও বড়ো মাধ্যমটো কৰা হ'ব তাৰ কাৰণে মই প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ বিটিআর এটা একৰ্ড হৈ গ'ল আৰু বিটিআর একৰ্ডত 6.3 ক্লজ মতে বিটিআর অঞ্চলৰ আমাৰ ভেনচাৰ স্কুল অকল বড়ো মাধ্যম নহয় বিটিআর অঞ্চলত বড়ো মাধ্যম আছে অসমীয়া মাধ্যম আছে বেঙলী মাধ্যম আছে হিন্দীও আছে তেনেকুৱা মাধ্যমবিলাক যিবিলাক ভেনচাৰ সেই স্কুলবিলাক যাতে চৰকাৰীকৰণ কৰা হয় তাৰ কাৰণে 6.3 এটা ক্লজত আছে বিটিআরৰ বাদেও অসমৰ বিভিন্ন জিলাত যিহেতু বড়ো মাধ্যম আছে সেই বড়ো মাধ্যমবিলাক য'ত য'ত অসম বিটিআরডিৰ বাহিৰত বড়ো মাধ্যম আছে সেই মাধ্যমবিলাকো চৰকাৰীকৰণ কৰিব লাগে বুলি আমাৰ এটা ক্লছত আছে যাৰ কাৰণে মানে কেবিনেট যি সিদ্ধান্ত সেই সিদ্ধান্তত আহিছে যে বড়ো মাধ্যমৰ কথাটো অসমত চৰকাৰীকৰণ কৰা নহয় কিন্তু একমতে বিটিআরৰ একমতে বিটিআৰ অঞ্চলত থকা সকলো মাধ্যমৰ মাতৃভাষা মাধ্যমৰ স্কুল আৰু বিটিআরৰ বাহিৰত য'ত য'ত বড়ো মাধ্যম আছে সেই বড়ো মাধ্যমবিলাকত চৰকাৰীকৰণ কৰা হ'ব বুলি এটা সিদ্ধান্ত আছিলে একৰ্ডত আৰু সেই একৰ্ডৰ মতে এতিয়া চৰকাৰী সিদ্ধান্ত লোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ 1963 চনৰ পৰা যেতিয়া এল পি স্কুল এম ই স্কুল হাই স্কুল হৈছিলে সেই সময়ত চৰকাৰৰ কোনো তেনেধৰণৰ পলিচি নাছিল ক্লাছ বাঢ়ি গৈ আছে কিতাপৰ অভাৱ ক্লাছ বাঢ়ি গৈ আছে শিক্ষকৰ অভাৱ এনেকুৱা আছিলে যাৰ কাৰণে সেই সময়তো আন্দোলন কৰিব লগা হৈছিল শিক্ষক পাবৰ কাৰণেও আন্দোলন কিতাপ পাবৰ কাৰণেও আন্দোলন কৰিব লগা হৈছিল এইবাৰ যিহেতু চৰকাৰে এটা সিদ্ধান্ত লৈছে 11-12 যিহেতু বড়ো মাধ্যম মানে আৰম্ভ হ'ব গতিকে সকলো ফালৰ পৰাই যাতে চৰকাৰে এটা পলিচি লয় যে শিক্ষকো দিয়া হ'ব পাঠ্যপুথিও দিয়া হ'ব যে নেক্সট একাডেমী যে ছেশ্যন সেই ছেশ্যনৰ পৰা যাতে কৰা হয় বা কৰিবৰ কাৰণে যে ব্যৱস্থা লৈছে তাত আগত শিক্ষক আৰু পাঠ্যপুথিবিলাক যাতে ঠিক কৰা হয় যাতে তেনেধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় কাৰণ তেনেকুৱা বহুত আমাৰ ইতিহাস আছে মানে স্কুলৰ কাৰণেও তেনেকুৱা এটা সংগ্ৰাম কৰিব লগা হৈছিলে তো আজি হয়তো আমি যি বিষয়ত আলোচনা কৰি আছোঁ এই বিষয়ে সকলো ৰাইজ এতিয়াও ভালকৈ অৱগত হোৱা নাই বুলি মই অনুভৱ কৰোঁ বিভিন্ন যদি ছ'চিয়েল মিডিয়া মিডিয়াবিলাকত যদি চাওঁ আমি তেনেকুৱা দেখা পাওঁ ইয়াত ক্লাছ 3 পৰা আৰম্ভ কৰা হ'ব বুলি কোৱা হৈছে গণিত আৰু বিজ্ঞান কিন্তু মানুহবিলাকে মানে বহুত মানুহে তেনেকুৱাই ভাবি লৈছে যে চৰকাৰে মাতৃভাষাৰ যি মাধ্যম সেই মাধ্যমটো উঠাই দিয়া হ'ব বুলি বা উঠাই দিবলৈ বিচৰা হৈছে এনেকুৱা ধৰণৰ আলাপ আলোচনা কৰাটো আমি দেখিবলৈ পাই আছোঁ হয় অলপ আগত আমাৰ সন্মানীয় বিধায়ক সদস্য বিধায়ক ডাঙৰীয়াই কৈছে যে কিছুদিন আগত আপোনাৰ ছাজেশ্যনটো দি পেলাই সাহিত্য সভাৰ লগত ছাত্ৰ সংগঠনৰ লগত আলাপ আলোচনা কৰা হৈছে হয় সেইটো আলোচনা আৰু আমি বিচাৰোঁ এনেকুৱা এটা যিসকলে মাতৃভাষা মাধ্যমৰ লগত জড়িত সাহিত্য সভাবিলাক আছে ছাত্ৰ সংগঠনবিলাক আছে তেওঁলোকৰ লগত আলোচনা কৰি পেলাই যাতে চৰকাৰৰ সিদ্ধান্তটো কি এই সিদ্ধান্তটো যদি সঠিকভাৱে তেওঁলোকক কোৱা হয় কাৰণ ইয়াত বহুত মানে ডাউট এণ্ড ছাছপেক্ট হৈ আছে যে সঁচাকৈ তেওঁলোকে লাহে লাহে মাধ্যমটো উঠাই দিয়া হ'ব নেকি এনেকুৱাও ভাবি আছে কিন্তু আজি আমাৰ বড়ো ৰাইজসকল হয়তো বুজি পাইছে যে 11-12 লৈকে যদি বড়ো মাধ্যমটো কৰিব বিচাৰিছে গতিকে মাতৃভাষা মাধ্যমটো চৰকাৰে মানে উঠাই দিয়াৰ কোনো প্ৰশ্নই নাহে এনেকুৱা আমাৰ এটা বিশ্বাস আছে গতিকে মই পুনৰাই অনুৰোধ কৰিব বিচাৰিছোঁ চৰকাৰক যিসকল সাহিত্য সভা আৰু ছাত্ৰ সংগঠন
মাতৃভাষা মাধ্যমৰ লগত জড়িত তেওঁলোকে যে কাম কৰে তেওঁলোকক পুনৰাই আলোচনাত মাতিব লাগে বুলি মই থ্যাংক ইউ